হ্যালো ফ্রেন্ডস, নমস্কার। নিহারিকা চ্যানেলটোলৈ আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ। আজি পুনৰ বা নতুন এটা ৰেচিপি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। আশা কৰোঁ সম্পূৰ্ণকৈ চাব আৰু ভাল পালে লাইক কমেণ্ট কৰিবলৈ নাপাহৰিব। যদি কোনোবা নতুন আহিছে প্লিজ ছাবস্ক্ৰাইব কৰি দিব, চাইডত থকা বেল আইকনটো ক্লিক কৰিব। আহক তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি বনাম মই কাবেলি বুটৰ ঘুগুনি। এইখিনি গোটেই ৰাতি মই তিয়াই ৰাখি এনেকৈ ধুই মেলি থৈ লৈছোঁ আৰু ইয়াৰ লগত দিম মই মটৰ তেনেকৈ মই ৰাতি তিয়াই এনেকৈ ধুই ৰাখি ল'লোঁ আৰু লগত দিম ৰাজমাহ দুটামান। বেছি দিয়া নাই, অলপ দিছোঁ। আপোনালোকে এনেকৈ নিদিয়াকৈ বনাব পাৰে ৰাজমাহ। এই গোটেইখিনি মই মিক্স কৰি লৈছোঁ আৰু দিছোঁ মই এটা ডাঙৰ চাইজৰ আলু। আলুটো মই 5 মিনিটমান কাটি এনেকৈ তিয়াই ৰাখিলোঁ। যিটো কলা পানী ওলায় সেই পানীটো মই পেলাই দিওঁ। এইখিনি মই একেলগতে দি লৈছোঁ। ভিডিঅ'টো একেবাৰে সম্পূৰ্ণকৈ চাব, তেতিয়াহে গম পাব কেনেকৈ মই বনাইছোঁ। আৰু এইখিনি মই কুকাৰত এটা চিটি অহালৈকে মই ৰাখি দিম। এইখিনি দি লৈছোঁ কুকাৰত। আপোনালোকে বাৰু কেনেকৈ বনাই খাই জনাবচোন, কিন্তু এনেকৈ খাবলৈ বহুত সোৱাদ হয়। মই ইয়াত কোনো ধৰণৰ মছলা ব্যৱহাৰ নকৰোঁ। ইয়াত নিমখ মই নিজৰ সোৱাদ অনুসৰি দিম। তেজপাত দুখিলা দি লৈছোঁ আৰু দিম মই পানী নিজৰ জোখমতে। এইখিনি পানী দিয়া হৈ গৈছে। এতিয়া মই এটা চিটি অহালৈকে গেছত ৰাখি দিম। ইয়াৰ কাৰণে মই ৰাখি ল'লোঁ পিঁয়াজ দুটা, বিলাহী দুটা, নহৰু আৰু জলকীয়া। আদা দিলেও ভাল লাগে, কিন্তু আদা নাই যিহেতু মই দিয়া নাই। পিঁয়াজ দুটা মই এই ৰোকনিখনত মই ৰুকি ল'ম। আপোনালোকে বাৰু এই ৰোকনিখন কি বুলি কয় নাজানো, কিন্তু আমি ৰোকনি বুলিয়ে কওঁ। এইখিনি মই পিঁয়াজ ৰুকি লোৱা হৈ গৈছে আৰু শেষৰখিনি ৰুকিব নোৱাৰিলোঁ, এনেকৈ টুকুৰা কৰি থৈ লৈছোঁ। আৰু নহৰুখিনিও মই খুন্দি ল'লোঁ আৰু পিঁয়াজ এটা মই এনেকৈ ৰাউণ্ড ৰাউণ্ডকৈ কাটি ৰাখিলোঁ, এইখিনি পাছত দিম। আৰু বিলাহীকেইটা সৰু সৰু টুকুৰাকৈ কাটি লৈছোঁ। ইয়াত কেৰাহীটো পাতি মই তেল দিলোঁ, তেলখিনিও গৰম হৈ গ'ল। এতিয়া মই পিঁয়াজৰ টুকুৰাকেইডোখৰ দি লৈছোঁ। এইখিনি অলপমান লৰাই ল'ম। ৰুকি লোৱা পিঁয়াজখিনিও মই অকণমান দেৰিকৈ দি দিম। এইখিনি দি দিলোঁ। এতিয়া অলপমান ৰঙচুৱা হোৱালৈকে এইখিনি মই পিঁয়াজখিনি বনাই ল'ম। মই ইয়াত কোনো ধৰণৰ মছলা ব্যৱহাৰ নকৰোঁ। এনেকৈ খাবলৈ বহুত সোৱাদ হয়। এনেকৈ বনাই খাই চাব আপোনালোকে যদি খোৱা নাই। এতিয়া মই নহৰু দি ল'লোঁ, জলকীয়া আপোনালোকে জলকীয়া বেছিও দিব পাৰে। এতিয়া বিলাহীখিনিও দি ল'লোঁ। জোখমতে মই এতিয়া হালধি অলপ দিম। পুনৰ মই লৰাই লৈছোঁ। এতিয়া মই বইল কৰি থোৱা ঘুগুনিখিনি ইয়াত দি দিম। পানীখিনি সৈতে মই দিয়া নাই, কাৰণ পানীৰ সৈতে দিলে মানে খাবলৈ সোৱাদ নহয়। সেইকাৰণে অলপ অলপকৈ মই টুকি টুকি দিছোঁ, পাছত মই পানীখিনি ব্যৱহাৰ কৰিম। এনেকৈ লৰাই ল'লোঁ অলপ সময়। এতিয়া পানীখিনি ইয়াত দি এতিয়া উতলাই ল'ম ভালকৈ। নিমখ অকণমান দিম, প্ৰথমে মই নিমখ দিছিলোঁৱেই, তথাপি এতিয়া অলপমান দি ল'লোঁ জোখমতে। এতিয়া কেঁচা পিঁয়াজকেইডোখৰ মই দি লৈছোঁ। কেঁচা পিঁয়াজ দিলে খাবলৈ বহুত সোৱাদ হয়, এটা মিঠা মিঠা সোৱাদ হয়। আপোনালোকে যদি খোৱা নাই খাই চাব, সঁচাকৈ বহুত টেষ্টি। এতিয়া এইখিনি মই উতলাই ল'ম। এইখিনি 5 মিনিটৰ পাছত মই চাইছোঁ উতলিছে ভালকৈ। এতিয়া মই এতিয়া উলিয়াই ল'ম পাত্ৰ এটাত। এয়া ৰেডি হৈ গ'ল আমাৰ কাবেলি বুটৰ মটৰ ঘুগুনি। আপোনালোকে এনেকৈ বনাই খাব, সঁচাকৈ বহুত ভাল লাগে। ভিডিঅ'টো একেবাৰে শেষলৈকে চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ। পুনৰ আপোনালোকৰ মাজলৈ আহিম নতুন এটা ৰেচিপি। আজিলৈ আহোঁ, ধন্যবাদ।